বতৰত আঙুৰলতাৰ নিৰ্বাচনী বিহু। বিহুৰ লগতে নাম বিয়ানাম গুহাৰ সুৰতো নিৰ্বাচনী গীত আঙুৰলতাৰ। হে ঘরে ঘরে বিজুলি উজালা সনি ধন্য মহিলা শকতি মোদি জিন্দাবাদ হে অরুণোদয় আসনি লাখপতি বাহি দেউ হা মহিলার মন উজ্বলায় ওই মামা জিন্দাবাদ হে পর্বতে পর্বতে বগাব পারু মই পর্বতে পর্বতে বগাব পারু মই লতানু বগাবলৈ লতানু বগাবলৈ টান। বিহুসুৰীয়া নিৰ্বাচনী গীত গাই নাচি বাগি চিপাঝাৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ বিজেপি নেত্ৰী আঙুৰলতা ডেকা। আঙুৰলতা ডেকাৰ নেতৃত্বত গাঁৱে গাঁৱে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ চলাইছে বিজেপি মহিলা মৰ্চাই। আৰু স্বাভাৱিকতে সকলোৰে মনত এটা কথাই আহি আছে যে ভাৰতৰ প্ৰধানমন্ত্ৰীৰূপে তৃতীয়বাৰৰ কাৰণে মোদী ডাঙৰীয়াদেৱকে উদ্দিষ্ট কৰিব লাগে। গতিকে দৰং ওদালগুৰিত মই আজিৰ পৰা আৰম্ভ কৰিছোঁ ইয়াতে। আৰু ইয়াতেও আপোনালোকে দেখা পাইছে যে ঘৰৰ যাক আমি মূল শক্তি বুলি কওঁ মহিলা, মহিলাৰ সংখ্যাই সৰহভাগ মিটিংসমূহত ভৰি থাকে, জ্যেষ্ঠসকল থাকে, যুৱ প্ৰজন্মসকল থকা দেখিছোঁ। গতিকে মই ভাবোঁ যে এই মিটিং সফল মানে কি বুজায় যে সকলোৱে বিজেপিমুখী হৈ আছে আৰু 26 তাৰিখে আমাৰ সন্মানীয় প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰীয়াদেৱক পদুম ফুলৰ চিহ্নতে ভোট দি তেখেতক পুনৰবাৰ দিল্লীলৈ পঠিয়াব। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈ যোৱা সমষ্টিকেইটাত বিজেপিৰ ফলাফল 100% ভাল হ'ব বুলি উল্লেখ কৰে নেত্ৰীগৰাকীয়ে। এইবাৰ নিৰ্বাচনত বিৰোধী সাংঘাতিকভাৱে দুৰ্বল বুলি সমালোচনা আঙুৰলতাৰ। বিৰোধী ব্যক্তিত্বও নাই, তেওঁলোকৰ হাতত কোনো যুক্তিও নাই। মোদীৰ সমকক্ষ কোনো নেতাই নাই বিৰোধী, আৰু অসমতো হিমন্ত বিশ্ব শৰ্মাৰ সমকক্ষও কোনো নাই বুলি সমালোচনা বিৰোধী। মই ভাবোঁ যে মোদীজীক লগত তুলনা কাৰোৱেই হোৱা নাই এতিয়ালৈকে আৰু নহ'বও চাগে। গতিকে সেই শাৰীত কাকো বহুৱাব পৰা নাই কাৰণে হয়তো বিৰোধী একেবাৰে দুৰ্বল হৈ আছে। আৰু অসমতো একেই অৱস্থা, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বাদ দি পেলাই ওচৰে পাঁজৰে আমি কাকোৱে দেখা নাপাওঁ। তৃণমূলৰ কাৰ্যকৰ্তা হিচাপে যিটো দেখিছোঁ, যিটো আপোনালোকৰ পৰা পাইছোঁ বা ৰাইজৰ পৰা যিটো ফিডবেক পাই আছোঁ, 100% উজনি অসমত ক্লিয়াৰ হৈ আছে। বিশেষ নিৰ্বাচনী গীত গাই এনেদৰেই নিৰ্বাচনী প্ৰচাৰত নামি পৰিছে আঙুৰলতা ডেকা আৰু লগতে আঙুৰলতা ডেকাৰ নেতৃত্বত বিজেপিৰ মহিলা মৰ্চা। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।